সুদীপ্ত প্ৰতিম ভূঞা, এবাৰ বকুত সংঘটিত হৈছে এক আজব ঘটনা। আৰক্ষী শুই থকাৰ সুযোগ লৈ হেণ্ডকাপসহ পলাল ছাগলী চোৰ। এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰটো টাইম এটাৰ প্ৰতিগৰাকী দৰ্শকৰ বাবে আগবঢ়াইছোঁ। হেণ্ডকাপ লৈ পলাল ছাগলী চোৰ, এবাৰ বকুত সংঘটিত হৈছে এটা আজব ঘটনা। আৰক্ষী ঘোৰ নিদ্ৰাত আৰু সেই সময়তে হেণ্ডকাপ লৈ পলাল ছাগলী চোৰ। আৰক্ষী শুই থকাৰ সুযোগ লৈ পলায়ন কৰে ছাগলী চোৰে। পুনৰবাৰ জনাইছোঁ, এবাৰ বকুত সংঘটিত হৈছে এটা আজব ঘটনা। পলাতক চোৰটোক বিচাৰি তীব্ৰ অভিযান আৰক্ষীৰ। আৰক্ষীৰ চকীৰ পৰাই আৰক্ষী শুই থকাৰ সুযোগ গ্ৰহণ কৰি পলাল এটা ছাগলী চোৰ। বকুৰ আৰক্ষী থানাৰ অন্তৰ্গত জামবাৰী আৰক্ষী পহৰা চকীত সংঘটিত হৈছে এই অঘটনটো। পুনৰবাৰ জনাইছোঁ, হেণ্ডকাপসহ থানাৰ পৰা পলায়ন কৰিলে এটা ছাগলী চোৰে আৰু ধৃত চোৰটোৰ নাম আলিম আলী। পুনৰবাৰ জনাইছোঁ, ধৃত চোৰটোৰ নাম আলিম আলী। আৰু প্ৰায় 7 ঘণ্টাৰ পিছত আৰক্ষী আটক কৰে পলাতক ছাগলী চোৰ আলিম আলীক। আৰু যিহেতুকে আলিম আলীয়ে হেণ্ডকাপসহ থানাৰ পৰা পলায়ন কৰিছিল, বৰ্তমান বকু আৰক্ষীৰ জিম্মাত আছে পলাতক চোৰ আলিম আলী। এবাৰ বকুত সংঘটিত হৈছে এবাৰ এটা আজব ঘটনা। হেণ্ডকাপসহ থানাৰ পৰা পলায়ন কৰিলে এটা ছাগলী চোৰে আৰু বকুৰ জামবাৰী আৰক্ষী পহৰা চকীত সংঘটিত হৈছে এই অঘটনটো। যিহেতু শনিবাৰে আটক কৰা হৈছিল আলিম আলীক আৰু পলাতক চোৰটোক বিচাৰি অভিযান তীব্ৰতৰ কৰে আৰক্ষীয়ে, আৰু অৱশেষত আৰক্ষীয়ে গৰৈমাৰী হাতীপাৰাৰ সমীপত আটক কৰে ছাগলী চোৰ আলিম আলীক। আৰু বৰ্তমান আৰক্ষী থানাৰ অন্তৰ্গত জামবাৰী আৰক্ষী পহৰা চকীত সংঘটিত হৈছে এই অঘটনটো। পুনৰবাৰ জনাইছোঁ, এবাৰ বকুত সংঘটিত হৈছে এটা আজব ঘটনা। আৰক্ষীৰ থানাৰ পৰাই পলায়ন কৰিলে, হেণ্ডকাপসহ পলায়ন কৰিলে এটা ছাগলী চোৰে আৰু ছাগলী চোৰটোক বিচাৰি আৰক্ষীৰ তীব্ৰ অভিযান। আৰু অৱশেষত প্ৰায় 7 ঘণ্টাৰ পাছত আৰক্ষীয়ে বিচাৰি উলিয়াবলৈ সক্ষম হয় ছাগলী চোৰ আলিম আলীক। আৰু যিহেতুকে আৰক্ষী শুই আছিল আৰু আৰক্ষী শুই থকাৰ সুযোগ গ্ৰহণ কৰিয়েই পলায়ন কৰিলে চোৰ আলিম আলীয়ে। আৰু পলাতক চোৰ আলিম আলীক বিচাৰি আৰক্ষীৰ তীব্ৰ অভিযান। আৰু প্ৰায় 7 ঘণ্টাৰ অন্তত আৰক্ষীয়ে বিচাৰি উলিয়াবলৈ সক্ষম হয় ছাগলী চোৰ আলিম আলীক।